বিদ্যালয়ৰ নামখন? নামখন বানৰমুখ প্ৰাথমিক বিদ্যালয়। কোন শিক্ষাখণ্ড অন্তৰ্গত? নাইমপুৰ শিক্ষাখণ্ড। আমাৰ বহুতো অসুবিধাৰ সন্মুখীন হৈছে। গাঁওখন গোড়াই কঢ়াই নিয়াৰ ফলত বিদ্যালয়খনো, তিনিখন বিদ্যালয় আছিলে বনাই থোৱা, সেইখনো লৈ গ'ল। তাৰপাছত এতিয়াও বৰ্তমান সমস্যাত জৰ্জৰিত, দুঠাইত ল'ৰা ছোৱালী গুচি গ'ল, এতিয়া পাঠদান কৰিবলৈ অসুবিধাৰ সন্মুখীন হৈছে। সেইটো আৰু ল'ৰা ছোৱালীবিলাকক আৰু হেৰি কৰোঁ আৰু স্কুল লৈ পেলাই তাকো আৰু মই ৰখীয়া হয়। শিক্ষা বিভাগক জনাইছোঁ মই আৰু আমাৰ ব্লকত দিছোঁ কাগজ পাতি, আমাক স্থায়ী এটা নিৰ্ধাৰণ কৰি দিলে মানে কিবা এটা আমাৰ সেই গাঁও বানৰমুখ ৰাইজৰ উপকাৰৰ কাৰণে কিবা এটা যদি সহায় সহযোগ দিব পাৰে সেইটো দিবৰ কাৰণে মই পৰম ধন্যবাদ জনাওঁ। এইখন আমাৰ বানমুখ প্ৰাথমিক বিদ্যালয় আৰু আমাৰ ইয়াত অসুবিধাটো এইটোৱেই, আমাৰ তিনিবাৰকৈ ইয়ালৈ আহিলে তিনিবাৰকৈ স্কুল ভাঙিলোঁ। এতিয়া বৰ্তমান স্কুলৰ অৱস্থা এনেকুৱা হৈ আছে, আমাৰ গৰাই এনেকুৱা তিনিখন স্কুল লৈ গ'ল, তাৰপাছতে আমি বৰ্তমান এনেকুৱা হৈ ল'ৰা ছোৱালীবিলাকৰ কাৰণে অসুবিধা হৈছে। আৰু আমাৰ এই বানপানীটো আমাৰ ল'ৰা ছোৱালীবিলাকক পঢ়াবলৈ অসুবিধা হয়, ধুমুহা বতাহ আহিলে এক চুকত ক'ৰবাত এটা খুনাত লৈ গৈ ল'ৰা ছোৱালীবিলাকক তেনেকৈ পাঠদান দিবলগীয়া হৈছে। চৰকাৰক এটাই আহ্বান জনাব বিচাৰিছোঁ আপোনালোকৰ টাইম এইটৰ হেৰিলৈ, যাতে চৰকাৰে আমাক আৰু অকণমান ব্যৱস্থাটো কৰি দিয়ে, আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে চৰকাৰে আমাক অকণমান সহায় সহযোগিতা কৰে বুলি আপোনালোকৰ আগতে মই চৰকাৰক জনাব বিচাৰিছোঁ। হয়, আমাৰ বহুতো সন্মুখীন হৈছে পাঠদান কৰাত, কাৰণ এইটো যদি আপোনালোকে চাইছে দেখোন, এইখন এটা গোহালিৰ এইখন এটা স্কুলৰ পৰিৱেশ নাই। আজি তাৰিখত বানমুখ গাঁওখনক আজি তিনি বছৰ আগতে ব্ৰহ্মপুত্ৰ গৰাখহনীয়াই গোটেই খহনীয়া হৈ ছিন্ন বিচ্ছিন্ন কৰিলে। মানুহবিলাকে প্ৰায় ইয়াৰ পৰা একাংশ সোৱণশিৰি নদী পাৰলৈ গুচি গ'ল, প্ৰায় 30-40 ঘৰমান, ইয়াত 25 ঘৰমান মানুহ থাকিল। কিন্তু ইয়াৰ এটা অসুবিধা হৈছে যে আমাৰ সিপাৰৰ ল'ৰা ছোৱালীবিলাকৰো পঢ়োৱাত অসুবিধা হৈছে, ইয়াতো এইপাৰৰখিনিও পঢ়োৱাত অসুবিধা হৈছে আমাৰ শিক্ষকসকলৰ। যিহেতু দুখন স্কুল হৈ গৈছে, তাত এখন স্কুল বনাই থৈছোঁ এইখিনি ল'ৰা ছোৱালীৰ কাৰণে, ইয়াত এখন স্কুল বনাই থৈছোঁ এইখিনি ল'ৰা ছোৱালীৰ কাৰণে, কিন্তু এতিয়া আমাৰ শিক্ষকসকলৰ দুমোজাত হৈ পৰিছোঁ। মই বিশেষকৈ এডুকেশ্যন ভলণ্টিয়াৰত কৰোঁ আৰু মোকো এইখন স্কুলতে প্ৰধান শিক্ষকে দায়িত্ব দি থৈছে, সেইকাৰণে মই ইয়াতে পাঠদান কৰাওঁ। আৰু যিহেতু আমাৰ ইয়াত বহুত ধৰণৰ অসুবিধা হৈছে, প্ৰধান শিক্ষকে ইখন স্কুল চাবলগীয়া হৈছে, এইখন স্কুল চাবলগীয়া হৈছে, সেইকাৰণে চৰকাৰক এটা আহ্বান কৰিছোঁ যে এই সমস্যাটো যাতে স্থায়ী সমাধান কৰি দিব বুলি আজি আপোনালোকৰ টাইম এইট নিউজৰ জৰিয়তে আহ্বান জনাইছোঁ। লগতে এইখন স্কুলো যাতে সুন্দৰকৈ ধুনীয়াকৈ ল'ৰা ছোৱালী শিক্ষাদান কৰিব পৰাকৈ চৰকাৰে এখন ভাল আঁচনি গ্ৰহণ কৰি এখন বিদ্যালয় নিৰ্মাণ কৰি দিব বুলি চৰকাৰক আহ্বান জনাই এইখিনিকে মই আপোনালোকৰ জৰিয়তে চৰকাৰলৈ অনুৰোধ জনাইছোঁ।